অসমত বা ভাৰতত 4-5 বিধ কাঠফুলাৰ খেতি কৰা দেখা যায়। তাৰে ভিতৰত অসমত হৈ থকা অতিকৈ জনপ্ৰিয় কাঠফুলাবিধ হ'ল অয়েষ্টাৰ মাছৰুম। এই মাছৰুম মানুহৰ মাজত এইকাৰণেই জনপ্ৰিয় যে এই কাঠফুলাত আমাৰ মানৱ দেহৰ বাবে প্ৰয়োজনীয় লাগতিয়াল প্ৰটিন, ভিটামিন, খনিজ লৱণ আদিবোৰ সহজভাৱে উপলব্ধ। এই খেতি কৰিবলৈ অতি সহজ, তাৰ কাৰণে খুব বেছি টকাৰো প্ৰয়োজন নহয়, আৰু লগতে যাৰ কোনো খেতি মাটি নাই তেওঁলোকেও ইয়াক সহজে কৰিব পাৰে আৰু কম খৰচত অতি সহজত কোনো বেছি কষ্ট নকৰাকৈ এই খেতি কৰিব পাৰে। এজন কৃষকে যদি 30 ফুট দীঘল আৰু 15 ফুট বহল এটা বাঁহ কাঠেৰে নিৰ্মিত যদি এটা ঘৰ বনাই লয়, তাত তেখেতে 25,000 টকা ইনভেষ্ট কৰি প্ৰায় 400 টোপোলা মাছৰুমৰ এবাৰত তেখেতে উৎপাদন কৰিব পাৰে। এটা টোপোলাৰ পৰা আমি গড় হিচাপত প্ৰায় 1.5 কেজি মাছৰুম পাওঁ, আৰু এনেকৈ 400 টোপোলা বছৰেকত যদি 3 বাৰ কৰা হয় তেতিয়া প্ৰায় 1,200 টোপোলাৰ উৎপাদন যদি এজন কৃষকে লাভ কৰে সেইখিনিৰ পৰা তেখেতে প্ৰফিট হিচাপে প্ৰায় 2,45,000 টকা লাভ পাব পাৰে। মই মাহত মোটামুটি 1,25,000ৰ পৰা 1,60,000, 1,80,000লৈকে মোৰ ইনকাম হয়। মই বছৰৰ মতে 5,000-6,000, 7,000-8,000লৈকে মই বনাওঁ। কেতিয়াবা কোনো বছৰ মই 10,000 চিলিণ্ডাৰ বনোৱা হয়। অয়েষ্টাৰ মাছৰুমৰ খেতি কৰিবলৈ আমাক লাগিব ৰ'দ বৰষুণ নপৰাকৈ ভাল হৈ থকা ধান খেৰ, আৰু লগতে পলি প্ৰপাইলিন বেগ, যিটো সহজ ভাষাত ক'বলৈ হ'লে পিপি বেগ বুলি কোৱা যায়, প্ৰায় 1 ফুট বহল আৰু 2 ফুট দীঘল পলি প্ৰপাইলিন বেগ আজিকালি যিকোনো দোকানতে পোৱা যায়। তাৰ লগতে আমাক স্পন নাইবা ভেঁকুৰৰ বীজটো লাগিব, আৰু লগতে এটা ঘৰ লাগিব য'ত আমি মাছৰুম খেতিটো কৰিম। এই ধান খেৰটো আমি 5 চেণ্টিমিটাৰ জোখত দা, কেঁচি নাইবা চেফ কাটাৰ যদি উপলব্ধ চেফ কাটাৰেৰে আমি কাটি ল'ব পাৰোঁ। কটাৰ পাছত এই খেৰখিনি আমি 6-8 ঘণ্টা তিয়াই ৰাখিব লাগে। তিওৱাৰ পাছত সেই পানীখিনি আমি নিগৰাই পেলাই দিব লাগে। নিগৰাই পেলোৱাৰ পাছত সেই খেৰখিনি উতলা পানীত আমি শোধন কৰি ল'ব লাগে। উতলা পানীত এই মাধ্যমখিনি বা খেৰখিনি প্ৰায় 0.5 ঘণ্টা বা 20 মিনিট সময়ৰ কাৰণে শোধন কৰিব লাগে। এইটো কেনেকৈ কৰিব, আমি পানীখিনি উতলাৰ পাছত তাত আমি সেই কাটি তিয়াই পানী নিগৰাই যিখিনি খেৰ ৰাখিছোঁ সেইখিনি তাত দি দিব লাগে, আৰু ওপৰত এখন ঢাকনি দি দিব লাগে যাতে সেই খেৰখিনি পানীৰ ওপৰলৈ উঠি নাহে। এতিয়া সেই খেৰখিনি প্ৰায় 20 মিনিট সময় লৰাই দিব লাগে যাতে গোটেই খেৰখিনি সেই উতলা পানীত সিজি যায়। খেৰখিনি উতলা পানীত এনেদৰে এইকাৰণেই সিজোৱা হয় যাতে কাঠফুলাই খেৰত থকা চেলুলোজখিনি অতি সহজে সৰল এককলৈ ভাঙি তাত ভালকৈ থিতাপি ল'ব পাৰে আৰু আমি কাঠফুলা পাব পাৰোঁ। ইয়াৰ পাছত আমি সেই খেৰখিনি চাফা পকাত নাইবা মজিয়াত নাইবা তিৰপালত বা বাঁহৰ ঢাৰিত মেলি দিব পাৰোঁ। এনেদৰে মেলি আমি চাব লাগিব যে যদি আমি হাতেৰে চেপোতে আঙুলিৰ ফাকেৰে পানী ওলাই অহা নাই তেতিয়াহ'লে আমি জানিম যে এই খেৰখিনি ৰেডি হৈছে, তৈয়াৰ হৈছে আমি টোপোলা বনাবৰ কাৰণে। ইয়াৰ পাছত আমি স্পনৰ পেকেট এটা ল'ম। সেই স্পনৰ পেকেটটো যদি ধৰি লওঁ 200 গ্ৰামৰ পেকেট হয়, আমি তাৰ পৰা 100 গ্ৰাম এটা টোপোলা বনোৱাত ব্যৱহাৰ কৰিম। আমি ভালদৰে পেকেটটো নুখোলাকৈয়ে সেই স্পনখিনি ভাঙি ল'ম যাতে লদা হৈ থকা স্পনখিনি এটা এটা হৈ যায়। তাৰপিছত পলিথিনটো আমি যিফালে বন্ধ আছে সেই বন্ধ ফালটো আমি সৰু সৰু কোচ দি পেলাই বান্ধি ল'ম যাতে তাৰ তলৰ তৰপটো থিয় হৈ থকাত সহায় কৰে। এতিয়া আমি তৈয়াৰী ৰেডি হৈ থকা খেৰখিনি আৰু স্পনটো দুইফালে লৈ ল'ম। এই স্পনখিনিৰ 100 গ্ৰাম আমাক এটা টোপোলাৰ কাৰণে লাগিব, আৰু ইয়াক আমি যিহেতু 4টা ভাগত তৰপ তৰপকৈ ভৰাম গতিকে আমি সেই 100 গ্ৰামটো 4 ভাগ কৰি ল'ম, 25 গ্ৰাম 25 গ্ৰামকৈ, আৰু লগতে খেৰৰ তৰপ 5 ভাগকৈ আমি ভৰাম। পোনপ্ৰথমে খেৰৰ এটা তৰপ দি ল'ম
আৰু এনেকৈ ভৰাম যাতে তাত কোনো ধৰণৰ বতাহ নাথাকে আৰু দুই হাতেৰে হেঁচি হেঁচি চাৰিওফালে হেঁচি হেঁচি আমি সেই খেৰখিনি সুমুৱাই ল'ম। তাৰপিছত প্ৰথম তৰপ স্পন দিম। এনেদৰে আমি চাৰিটা স্পনৰ তৰপ আৰু পাঁচটা খেৰৰ তৰপ দি শেষত মুখখন বন্ধ কৰি দিম। তাৰ পাছত আমি এডাল বাঁহৰ জোং বনাই ল'ম আৰু তাক ধুনীয়াকৈ ডেটল পানী বা চেনিটাইজাৰেৰে মুচি ল'ম যাতে তাত কোনো ধৰণৰ বীজাণু বেমাৰৰ বীজাণু নাথাকে। এতিয়া এই জোংডালেৰে আমি চাৰিওপিনে টোপোলাটোৰ 20-25টামান ছিদ্ৰ কৰি দিম। তাৰ পাছত আমাৰ এই টোপোলাখিনি ৰেডি। এতিয়া এই টোপোলাটো বা টোপোলাবোৰ আমি আন্ধাৰ কক্ষত ৰাখিব লাগিব। যদি ঘৰটো আন্ধাৰ কৰিব নোৱাৰে তেতিয়া আপোনালোকে তিৰপাল বা ক'লা কাপোৰেৰে ঢাকি ৰাখিলেও হ'ব। তৈয়াৰী টোপোলাবোৰ আমি আন্ধাৰ কক্ষত ৰাখিম আৰু ইয়াক প্ৰায় আমি 14-15 দিনলৈকে ৰাখিব লাগিব। 14-15 দিন ৰখাৰ পাছত এই টোপোলাবোৰ বগা হৈ পৰিব। এই বগা হোৱা টোপোলাবোৰ আমি ওলোমাই বা ৰেকত ৰাখিব লাগে। ওলোমাওঁতে আপোনালোকে ৰছী ব্যৱহাৰ কৰিব পাৰে, প্লাষ্টিকৰ ৰছী নাইবা মৰাপাতৰ ৰছী। তাক ওপৰৰ পৰা তললৈকে চাৰিডাল ৰছীৰে বান্ধি তাত আপোনালোকে 4-5টাকৈ টোপোলা আঁৰি দিব পাৰিব। ওলোমাই বা ৰেকত ৰখাৰ 2-3 দিনৰ পাছত এই ছিদ্ৰবোৰেৰে কিছুমান মাছৰুমৰ বাদ বা মুকুল ওলাই অহা দেখা যায়। সেই বাদৰ পৰা আমি পাছলে কাঠফুলাটো হোৱা দেখা পাম। এই বাদ ওলোৱাৰ লগে লগে আমি তাত পানী স্প্ৰে কৰিব লাগিব। প্ৰত্যেক দিনাই আমি এবাৰকৈ নাইবা দুবাৰকৈ আমি তাত পানী স্প্ৰে কৰিব লাগিব। তাৰোপৰি সেই ঘৰটো যাতে আৰ্দ্ৰ হৈ থাকে তাৰ কাৰণে আমি এইটো মন কৰিব লাগিব যে তাৰ মজিয়াখন যাতে আৰ্দ্ৰ হৈ থাকে আমি তাৰ কাৰণে বালি দি পেলাই তাত মাজে মাজে পানী স্প্ৰে কৰি থাকিব লাগিব, ছটিয়াই থাকিব লাগিব। আৰু লগতে বেৰখনত আমি কিছুমান মৰাপাতৰ বস্তা ওলোমাই তাতো আমি পানী প্ৰয়োগ কৰি থাকিব পাৰোঁ, তেতিয়া গোটেই ৰুমটোৱে আৰ্দ্ৰ হৈ থাকিব। এই কথাখিনি আমি ঠাণ্ডা দিনত কৰা অয়ষ্টাৰ মাছৰুমৰ ক্ষেত্ৰত প্ৰযোজ্য। আৰু ঠাণ্ডা দিনত কৰা মাছৰুমৰ কাৰণে যিটো টেম্পাৰেচাৰ লাগে সেই তাপ প্ৰায় 20-30 ডিগ্ৰী চেণ্টিগ্ৰেডলৈকে লাগে। আৰু এনেদৰে আমি যদি চাওঁ তেতিয়াহ'লে প্ৰায় বছৰৰ 8 মাহেই আমি এই ঠাণ্ডাকালি অয়ষ্টাৰ মাছৰুমটো কৰিব পাৰোঁ। বগা হোৱাৰ পাছৰ 5 দিন বা 6 দিনৰ ভিতৰত অয়ষ্টাৰ কাঠফুলাটো ছিঙিব পৰা বা হাৰ্ভেষ্টিং কৰিব পৰা হৈ যায়। আমি যদি মন কৰোঁ অয়ষ্টাৰ কাঠফুলাৰ ছাইডটো অলপমান বেণ্ড হ'ব, বেঁকা হৈ যাব বাহিৰৰ ফাললৈ আৰু 2 ফাট মেলিব, ফাটিব, তেতিয়া আমি জানিম যে আমি কাঠফুলাটো ছিঙিব পৰা হৈছোঁ। আৰু এই কাঠফুলা ছিঙোতে আমি কেতিয়াও কটাৰী বা কেঁচি বা চাকু ব্যৱহাৰ নকৰোঁ, আমি নিজৰ 3 আঙুলি ব্যৱহাৰ কৰিম আৰু লাহেকৈ টানি দিলে বা মোহাৰি দিলে, ঘূৰাই দিলেই কাঠফুলাটো সহজে ছিঙি আহিব। আৰু সেই কাঠফুলা আমি 2 দিনৰ ভিতৰত ব্যৱহাৰ কৰিব লাগিব। আৰু যদি ৰেফ্ৰিজাৰেটৰত ৰাখোঁ আমি 7 দিনলৈকে ইয়াক সংৰক্ষণ কৰিব পাৰোঁ। আৰু তাতকৈও যদি আপোনালোকে সংৰক্ষণ কৰিব বিচাৰে তেনেহ'লে শুকুৱাই পেলাই আমি ড্ৰাই মাছৰুম হিচাপে ব্যৱহাৰ কৰিব পাৰোঁ। আৰু ড্ৰাই মাছৰুমৰ পৰা বিভিন্ন ধৰণৰ ভেলু এডেড প্ৰডাক্টছো আমি বনাব পাৰোঁ।